হেল্ল' এইটো এইটো বৌডো চেনেলৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ মই আদৰণি জনাইছোঁ আৰু লগতে আজি এটা ব্লগ লৈ আহিছোঁ আপোনালোকৰ বাবে আৰু আশা কৰোঁ আপোনালোকে ব্লগটো চাই নিশ্চয় ভাল পাব আৰু ভাবিছোঁ আজি কিবা কিবি কৰিম দিনটোত আৰু সেয়া মই আপোনালোকক দেখাম আৰু ভিডিঅ'টো চাই থাকিব আৰু এতিয়া মই আছোঁ পাকঘৰত দুপৰীয়াৰ কাৰণে ভাত বনাই আছোঁ আৰু আজি মই বনাইছোঁ কণী আলু মই এতিয়া কণী আলু আৰু ওলকবি বইল কৰি আছোঁ আজি কণী দম বনাম বুলি ভাবিছোঁ অকণমান বেলেগ ধৰণে আগতে যিধৰণে খাওঁ তাতকৈ অকণমান বেলেগ ধৰণেৰে বনাওঁ আৰু ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেন্তে এবাৰ ট্ৰাই কৰিব তেন্তে বৌলক আজি ভিডিঅ' আৰম্ভ কৰোঁ এয়া মই কণী আলু আৰু ওলকবি বইল কৰি লৈছোঁ একেলগে এতিয়া গেছত কেৰাহী এখন বহুৱাই দি প্ৰয়োজন অনুসৰি তাত তেল দিছোঁ গৰম হ'বৰ বাবে আৰু তেলখিনি গৰম হোৱালৈকে মই যিকেইটা কণী বইল কৰি লৈছিলোঁ দুফাল দুফাল কৰি লওঁ এইদৰে দুফাল দুফাল কৰি লৈছোঁ চুমচুমে কণী ফ্ৰাই কৰিলে খাই বেয়া পায় গতিকে তাৰ কাৰণে ফ্ৰাই নকৰোঁ সি এইদৰেই খাব গোটাকৈ আৰু আমাৰ কাৰণে ফ্ৰাই কৰি ল'ম আৰু এইদৰে ফ্ৰাই কৰি দম বনালে খাবলৈ ভাল লাগে তেলখিনি গৰম হোৱাত মই ইয়াতে কণীকেইফাল দি দিছোঁ আৰু ৰঙচুৱা পৰাকৈ ফ্ৰাই কৰি ল'ম আৰু এতিয়া মই অলপমান পিঁয়াজ পাত লৈছোঁ আৰু মই ইয়াত পিঁয়াজ ব্যৱহাৰ নকৰোঁ সেইকাৰণে পিঁয়াজৰ পাতহে দিম আৰু এটুকুৰা আদা লৈছোঁ পিঁয়াজ পাতখিনি মই এতিয়া কাটি ল'ম কণীকেইপিছোঁ মোৰ ফ্ৰাই কৰা হৈ গ'ল আৰু কেৰাহীৰ পৰা টুকি ৰাখোঁ এতিয়া মই যিখিনি পিঁয়াজ পাত কাটি লৈছিলোঁ সেইখিনি এটা চপাৰৰ সহায়ত মিহি কৰি ল'ম আদা টুকুৰাও লগতে দি দিছোঁ আৰু এটা বিলাহী কাটি লৈছোঁ এতিয়া এইখিনি ভালদৰে পিচি ল'ম আৰু এয়া মোৰ পিচি হৈ গ'ল ইমান পৰিমাণতে মই ৰাখিছোঁ ইয়াতকৈ বেছিও মিহি নকৰোঁ দুফুটা নহৰু খুন্দি লৈ যিখিনি তেল আছিলে তাই সেই তেলতে দি দিছোঁ কণী ফ্ৰাই কৰি লোৱা তেলখিনিতে আৰু নহৰুকেইফুটা ৰঙা পৰিবলৈ দিম এতিয়া মই ইয়াতে বইল কৰি থোৱা আলু আৰু ওলকবিখিনি দি দিছোঁ আৰু এইখিনি মই মিডিয়াম ফ্লেমত অলপ সময়ৰ কাৰণে লৰাই লৰাই ভাজি থাকিম পাঁচ মিনিটমান সময় মই চব্জিখিনি লৰাই লৰাই ভাজি থাকিলোঁ আৰু লাহেকৈ কালাৰটো চেঞ্জ হৈছে আৰু এতিয়া ইয়াত মই কেইটামান গোটা ধনিয়া আৰু গোটা জিৰা আৰু লগতে কেইটামান জালুক একেলগে পিচি লৈছিলোঁ এইখিনি এতিয়া মই ইয়াত দি দিম কাৰণ জালুকৰ গুড়ি দিলে টেষ্টটো ভাল হয় আৰু এটা ধুনীয়া গোন্ধ আহে লগতে ঠাণ্ডা দিনত গাটোও গৰম হৈ থাকে সেইকাৰণে মই অলপমানকৈ কেতিয়াবা চব্জিত এইদৰে জালুকৰ গুড়ি দি দিওঁ জালুকৰ গুড়ি দিয়াৰ পিছত পুনৰ মই আৰু তিনি মিনিটমান সময় এইদৰে ভাজি থাকিম এতিয়া মই ইয়াতে যিখিনি পিঁয়াজ পাত পিচি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ আৰু অলপ সময়ৰ কাৰণে এইখিনিও লৰাই লৰাই ভাজি থাকিম পিঁয়াজ পাতখিনিৰ পৰা পানী ওলাবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ আৰু হালধি দি মিহলি কৰি দিছোঁ এতিয়া মই চব্জিখিনি ঢাকোন লগাই ভালদৰে সিজিবলৈ দিম আৰু লগতে মাজে মাজে চেক কৰি থাকিম পাঁচ মিনিটমান সময় মই চব্জিখিনি ঢাকোন দি ভাজিলোঁ আৰু এয়া পানীখিনি শুকাই গ'ল ধুনীয়াকৈ আৰু এতিয়া মই ইয়াত এগিলাচ পানী দিম মাত্ৰ এগিলাচেই পানী দিছোঁ এগিলাচতকৈ বেছি নিদিওঁ আৰু এইখিনি লৰাই দিছোঁ এবাৰ এতিয়া মই বইল কৰি থোৱা কণী দিছোঁ আৰু লগতে ফ্ৰাই কৰি থোৱা কণী কেইপিছো ইয়াতে দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ উতলিয়াবলৈ দিম আৰু এতিয়া মই লৰাই নাথাকোঁ কাৰণ লৰাই থাকিলে কণীৰ কুহুমখিনি ভাগি যাব পাৰে আৰু এতিয়া মই ঢাকোন লগাই চব্জিখিনি হাই ফ্লেমত উতলিবলৈ দি পানীখিনি শুকাবলৈ দিম চব্জিখিনি হয় মানে এতিয়া আপোনালোকক আন এটা বস্তু দেখাই লওঁ ব'লক আৰু মই যি বটলত ফুল লগাইছিলোঁ সেয়া মনত আছেনে আৰু ফুলবোৰ যে বহুত ধুনীয়া ডাঙৰ হৈছে আৰু কিছুমান ফুলিছে সেয়া মই দেখাম বোলক চাব মোৰ ফুলখিনি সঁচাকৈ বহুত ধুনীয়া হৈছে কম সময়তে আৰু কিছুমানটো ফুলিলেই ধুনীয়াকৈ বোলকচোন দেখাওঁ মই যিখিনি পানী বটলত ফুল লগাইছিলোঁ সেয়া প্ৰথমতে মই যিটো পানী বটল ইমজি ডিজাইন কৰিছিলোঁ সেইটো দেখাই লৈছোঁ আৰু এইয়া চাওক ফুল কিমান ধুনীয়াকৈ ফুলিছে হালধীয়া বটলটোত হালধীয়া ৰঙৰ ফুলেই ফুলিলেগৈ আৰু এইফালে এইটো ইমান ধুনীয়া এটা কালাৰ এইফালে নাৰ্জী ফুলিছে আৰু এইজোপা চাওক ইয়াত পাত বুলিবলৈ তেনেকৈ নাই ফুলেই বেছি সঁচাকৈ বহুত ধুনীয়া লাগিছে সেইজোপা ইন্দ্ৰমালতীয়ে হয় আৰু এই দুজোপা আছে লাই লাই পুলি আৰু মাজত এল'ভেৰা পুলি এটা লগাই দিছোঁ আৰু এইফালে মই যিকেইটা পানী বটলত পিটনীয়া লগাইছিলোঁ আৰু লগাওঁতে পুলিকেইটা কিমান অকণমানি হৈ আছিলে আৰু এতিয়া চাওকচোন কিমান ধুনীয়া ডাঙৰ হ'ল এয়া পিটনীয়া আৰু এইজোপা হৈছে গাজানিয়া বুলি কোৱা হয় আৰু এইজোপাও পিটনীয়া এইফালে জিৰেনিয়ামৰ পুলি কেইটামান লগাই থৈছোঁ আৰু এইফালে দুটা নাৰ্জী পুলি লগাইছোঁ সৰু হৈ আছে এইটো এটা ফুলিলেই অকণমানিকৈ আৰু এইজোপাও লাইগছ এই এল'ভেৰা আৰু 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 ৰঙা ফুলটোৰ নাম কি নাজানো এইফালে এজোপা লাইগছ আছে আৰু আছে মটৰ আৰু ফ্ৰেছবিন আৰু এইজোপা ইন্দ্ৰমালতী চাওক কিমান ডাঙৰ ফুলে বহুত দিনে হ'ল ফুলি থকা লাহেকৈ ফুলবোৰ মৰহিবলৈ ধৰিছে ইমান ধুনীয়া চাওকচোন ফুলপাহ আৰু প্ৰথমতে যে বহুত ডাঙৰ হৈছিলে এতিয়া মৰহি গৈছে সেইকাৰণে জিৰেলা পৰি যোৱাৰ নিচিনা হৈছে আৰু এইফালে লাগি আছে বিলাহী আৰু বিলাহীজোপা নিজে হোৱা গছ আৰু এটা টাবতে ওলাই গোলাপৰ পুলি এটাও লগাইছিলোঁ আৰু সেই সেইটোতে সেইটো টাবতে এই বিলাহীৰ গছজোপাও ওলালে আৰু এতিয়া ধুনীয়াকৈ লাগিছে আৰু বিশেষকৈ এইজোপা ইন্দ্ৰমালতী মোৰ বহুত বেছি ভাল লাগে কাৰণ ইয়াৰ পাত বুলিবলৈ তেনেকৈ নায়েই আৰু পাতবোৰ তেনেই অকণমানেই কিন্তু ফুলবোৰ চাওকচোন কিমান ধুনীয়াকৈ ফুলিছে ডাঠকৈ আৰু এতিয়া শুনকচোন দূৰণিৰ চৰাই চিৰিকটিৰ মাতবোৰ কাৰণ ইমান ধুনীয়া এটা শব্দ হৈ আছে এইটো সময়ত চৰাই চিৰিকটিৰ মই কথা কৈ নাথাকোঁ কথা কৈ থাকিলে কাৰণ আপোনালোকে শুনা নাপাব আৰু এয়া মোৰ চব্জিও ৰেডি হৈ গ'ল আৰু পানীখিনিও ধুনীয়াকৈ শুকাই গ'ল আৰু ইয়াতকৈ বেছি পানী নুশুকাও এতিয়া মই গেছ অফ কৰি দিম অকণমান গ্ৰেভি হৈ থাকিবলৈ দিম আৰু এইদৰে জোলকণ ভাতৰ লগত সানি খাবলৈ বহুত ভাল লাগে পিঁয়াজ পাত আৰু জালুকৰ এটা বহুত ধুনীয়া গোন্ধ আহিছে তৰকাৰীখনৰ পৰা আৰু ইয়াত বেলেগকৈ মা মছলা একো প্ৰয়োজন নাই এনেকৈয়ে খাবলৈ ভাল লাগে আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন দুপৰীয়াৰ ভাত পানী খাই বৈ আজৰি হ'ল মই ঘৰৰ কিবা কিবি কাম কৰিলোঁ আৰু লগতে এযোৰ মেখেলা চাদৰ বনালোঁ মোৰ কাৰণে আৰু এতিয়া আহি সন্ধিয়াই হ'লহি এতিয়া দেখাওঁ বোলো কাপোৰযোৰ মইনো কেনেকুৱা ডিজাইনৰ বনালোঁ আজি মই এইযোৰ মেখেলা চাদৰ বনালোঁ মই কাপোৰযোৰ আপোনালোকক ভালকৈ মেলি দেখাম বাৰু আৰু মই আজি মই দুমাহমানৰ আগতে এনেকুৱা ধৰণৰ একে এযোৰ কাপোৰ বনাইছিলোঁ যিসকলে মোৰ আগৰ ভিডিঅ'টো চাইছে নিশ্চয় গম পাইছেই মই এনেকুৱা ধৰণৰ কাপোৰ এযোৰ দেখাইছিলোঁ আৰু কাপোৰযোৰ ৰঙা আছিলে আৰু যদিও কাপোৰযোৰ মোৰ কাৰণে বনাইছিলোঁ এগৰাকী কাষ্টমাৰে বিচৰাৰ কাৰণে মই দি দিলোঁ কাপোৰযোৰ আৰু সেইকাৰণে পুনৰ আকৌ এযোৰ মোৰ কাৰণে বনাই ল'লোঁ এয়া ইয়াৰ ৰংটো বাৰু কেনেকুৱা লাগিছে আপোনালোকৰ ক'বচোন মোৰ কিন্তু বিৰাটেই ভাল লাগিছে কাপোৰযোৰৰ ৰংটো আৰু এইযোৰ বোৱা কাপোৰ হয় মই আগৰযোৰ ক্ৰেপ কাপোৰত বনাইছিলোঁ আৰু এতিয়া এইযোৰ মোৰ কাৰণে বোৱা কাপোৰত ডিজাইন কৰি ল'লোঁ মানে নেট লগাই ললোঁ বহুত দিনতে এযোৰ কাপোৰ বোৱাই থৈছিলোঁ কিবাকৈ কিবা ডিজাইন কৰিম বুলি একো ডিজাইন নকৰাকৈ প্লেইনকৈ বোৱাইছিলোঁ আৰু এতিয়া মই সেইযোৰ কাপোৰতে এইদৰে নেট লগাই ল'লোঁ এইদৰে আৰু কেনেকুৱা লাগিছে বাৰু কাপোৰযোৰ আপোনালোকৰ ক'বচোন এইখন চাদৰখন হয় আৰু মই কাপোৰযোৰ কেনেকৈ বনাইছোঁ তাৰ ওপৰত আগতে ভিডিঅ' দিয়া আছেই যিযোৰ ৰঙা কাপোৰ বনাইছিলোঁ গতিকে মই ভিডিঅ' দিয়া নাই কাপোৰযোৰহে দেখাইছোঁ আপোনালোকক আৰু মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে ইচ্ছা কৰিলে চাব পাৰিব ভাবিছোঁ কাপোৰযোৰৰ মাজত যদি বেলেগকৈ আৰু ডিজাইন কৰোঁ তেতিয়া দেখিবলৈ বেছি হেভি লাগিব নেকি বা নকৰিলেও নিশ্চয় ভালেই লাগিব এইদৰে চাদৰখন আচলত যদি ডাঙৰ ডাঙৰকৈ দহিবোৰ পতা যায় তেতিয়া দেখিবলৈ নিশ্চয় ভাল লাগিব আৰু যদিহে ডিজাইন কৰোঁ আপোনালোকক ভিডিঅ'টো নিশ্চয় দেখাম কেনেকুৱা ধৰণৰ ডিজাইন কৰিলোঁ আৰু এইখন হৈছে মেখেলাখন মেখেলাখনত মই চাদৰখনতকৈ অলপ বহলকৈ নেট লগাই দিছোঁ আৰু নেটখিনি মোৰ আগৰ কাপোৰযোৰৰ সৈতে একেই কাৰণ মই সৰহকৈ নেট আনি লৈছিলোঁ আৰু থাকি গ'ল সেইকাৰণে মই এইযোৰ কাপোৰত লগাই দিলোঁ আৰু ব্লাউজটো মই ইয়াৰ লগত বগা লৈছোঁ ব্লাউজটো নেটৰে হয় আগতে দেখাইছিলোঁৱেই এবাৰ ব্লাউজটো আৰু সেইটোকে মই এইযোৰৰ লগত পিন্ধিম আৰু আপোনালোকৰ কাপোৰযোৰ চাই কেনে লাগিলে মোক কমেণ্ট কৰি জনাবচোন আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাইছে যদিহে ভিডিঅ'বোৰ চাই ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বটনটো ক্লিক কৰি দিব কাৰণ তেতিয়াহে মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকৰ ওচৰলৈ সোনকালে নটিফিকেশ্যন যাব তেনেহ'লে আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰোঁ পুনৰ নতুন এটা ভিডিঅ' লৈ আকৌ আহিম আজিলৈ আহিছোঁ ধন্যবাদ